Expiry date par huar pisot hei ohot khewanok loi manhur bibhinno dhoronor dharona ase. Expiry date jua ohot khale ki hobo pare janiluatu oti proyojon. Expiry date jua ohot asolote bihor homan. Expiry date par hua ohodor kunu gun na take. Hadanote bohu kotai khuna jay asolote eketrot amar monot toka besibak dharonai bhul. Expiry date par hua ohot khewan korile ki hobo pare. এইক্ষেত্ৰত অধিক সংখ্যক লোকৰে সঠিক ধাৰণা নাই। বহুতেইভাৱে এক্সপায়াৰী ডেট পাৰ হোৱা ঔষধ সেৱন কৰিলে শৰীৰৰ ক্ষতি হ'ব পাৰে। প্ৰথমতে ঔষধৰ ম্যাদ শেষ হোৱাৰ অৰ্থ কি সেয়া জনাটো গুৰুত্বপূৰ্ণ। আপুনি যি ঔষধেই নিকিনক তাত দুটা লেখা স্পষ্টকৈ দেখিব। প্ৰথমটো হ'ল তাৰ উৎপাদনৰ তাৰিখ, অৰ্থাৎ যি তাৰিখত সেই ঔষধটো তৈয়াৰ হৈছিল। আৰু লগতে পাব ঔষধৰ ম্যাদ শেষ হোৱাৰ তাৰিখ, অৰ্থাৎ যি তাৰিখৰ পিছত সেই ঔষধৰ প্ৰভাৱৰ গেৰাণ্টি প্ৰস্তুতকাৰী কোম্পানীয়ে গ্ৰহণ নকৰে। অধিক সংখ্যক ঔষধত ৰাসায়নিক ব্যৱহাৰ কৰা হয়। সকলো ৰাসায়নিক পদাৰ্থৰ বিশেষত্ব হ'ল সময়ৰ লগে লগে প্ৰভাৱৰ পৰিৱৰ্তন হয়। ঔষধৰ ক্ষেত্ৰতো সেয়াই হয়। বতাহ, আৰ্দ্ৰতা, তাপ আদিৰ বাবে বহু সময়ত ঔষধৰ কাৰ্যকাৰিতা সময়ৰ লগে লগে লাহে লাহে কমি যায়। সেইবাবে ঔষধৰ প্ৰাচক্ৰিয়া হ'ব পাৰে। সেইবাবে সকলো ঔষধ কোম্পানীয়ে তেওঁলোকৰ পণ্যৰ ওপৰত এটা নিৰ্দিষ্ট তাৰিখ লিখি দিয়ে যাতে আইনী মেৰপেচৰ পৰা ৰক্ষা পৰে। মাৰ্কিন চিকিৎসা সংস্থা AMA 2001 চনত এক তদন্ত পৰিচালনা কৰে। 22টা ঔষধৰ 3000 বেটছ লোৱা হয়। সেইবোৰ পৰীক্ষা কৰা হয়। পৰীক্ষাৰ ওপৰত ভিত্তি কৰি AMA প্ৰায় 88% ঔষধৰ ম্যাদ শেষ হোৱা তাৰিখৰ পিছত প্ৰায় 66 মাহ বৃদ্ধি কৰে। অৰ্থাৎ অধিক সংখ্যক ঔষধৰ কাম কৰাৰ ক্ষমতা সেইবোৰৰ ওপৰত মুদ্ৰিত ম্যাদ শেষ হোৱা তাৰিখৰ তুলনাত বহু বেছি। সেই ঔষধবোৰৰ ম্যাদ শেষ হোৱাৰ তাৰিখ AMAৰ দ্বাৰা বৃদ্ধি কৰা হৈছিল। তাৰ ভিতৰত এমিক্সিলিন, চিপ্ৰ, ফ্লাক্সাচিন, মৰফিন, সালফেট ইত্যাদি। কিন্তু 18% ঔষধৰ ম্যাদ শেষ হৈ যোৱাৰ পিছত পেলাই দিয়া হয়। ম্যাদ শেষ হোৱাৰ পিছতো ঔষধ খাব পাৰি নেকি? এই বিষয়ে খুব বেছি তথ্য যদিও পোৱা নাযায়, কিন্তু তথ্যৰ ওপৰৰ পৰা জনা গৈছে যে কোনো ঔষধ যদি টেবলেট বা কেপচুলৰ আকাৰত হয় তেন্তে ম্যাদ শেষ হোৱাৰ পিছতো ইয়াৰ প্ৰভাৱ অধিক দিন থাকে। কিন্তু চিৰাপ, চকু ড্ৰপ আৰু ইনজেকশ্যনৰ ম্যাদ শেষ হোৱাৰ পিছত ব্যৱহাৰ কৰা উচিত নহয়। ম্যাদ শেষ হোৱাৰ লগে লগে কোনবোৰ ঔষধ বিষধৰ হৈ পৰে? মেডিকেল এছ'চিয়েশ্যনৰ দ্বাৰা প্ৰস্তাৱিত কিছু ঔষধ আছে যিবোৰ ম্যাদ শেষ হোৱাৰ পিছত ব্যৱহাৰ কৰা উচিত নহয়। এই ঔষধবোৰ হ'ল ডায়েবেটিছ ৰোগীৰ ঔষধ। সেইবোৰ ম্যাদ শেষ হোৱাৰ পিছত নষ্ট হ'বলৈ আৰম্ভ কৰে। বুকুৰ বিষ হ'লে হৃদৰোগীক যি ঔষধ দিয়া হয় সেয়া খোলাৰ লগে লগে ইয়াৰ প্ৰভাৱ খুব সোনকালে নাইকিয়া হৈ যায়। তেজ, ভেকচিনৰ দৰে ঔষধবোৰ নিৰ্ধাৰিত সময়ৰ পিছত কেতিয়াও ব্যৱহাৰ কৰা উচিত নহয়। উপৰোক্ত তথ্যখিনি বিভিন্ন উৎসৰ পৰা সংগ্ৰহ কৰা হৈছে। অধিক তথ্যৰ বাবে বিশেষজ্ঞৰ লগত পৰামৰ্শ লওক। ধন্যবাদ।